হেল্ল' গাইজ মোৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি হৈছে এঘাৰ নৱেম্বৰ নেশ্যনেল এডুকেশ্যন ডে ৰাষ্ট্ৰীয় শিক্ষা দিৱস আমাৰ স্বাধীন ভাৰতৰ প্ৰথম শিক্ষামন্ত্ৰীয়ে মৌলানা আবুল কালাম আজাদৰ জন্মদিন উপলক্ষে মেমহঁতে এখন স্কুলত অনুষ্ঠান পাতিছে আমাক মাতিছে তালৈকে গৈ আছোঁ আৰু এইবিলাক যে মানুহবিলাক দেখিছে ইয়াত মানে ভূমেশ্বপত্ৰ বিতৰণ অনুষ্ঠান আছে পান্তান হাইস্কুল খেলপথাৰত ইয়াতে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিব ৰাতিপুৱাতে মানুহবিলাক আহি মানে ভিৰ গাড়ীত যাম ভিডিঅ'টো কৰিছিলোঁ কালি কিন্তু এডিট কৰি আছোঁ আজি আজি আপলোড কৰিম আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু স্কুলত গৈ কি কৰোঁ কি নকৰোঁ দেখাই যাম দেই একেবাৰে স্কুলত গৈ লগ পাম আহি পালো আর আমার এডুকেশন ডিপার্টমেন্টর মুরব্বী অধ্যাপিকা ডক্টর কলিতা বাইদ ধুনিয়া ভাষণ দিলে আমি শুনে আছো এটা খুবই ভাল লাগিল আর কয় কবিতা আবৃত্তি করেছে আমার ক্লাসর ম্যাম আর স্কুলের ছাত্র দুজনে ধুনিয়া মায়াবিনী গীত্য গাইছে আৰু আমিও অলপ নাচিছোঁ ইয়াতে ভিডিঅ' ক্লিপ অকণমান লগাই দিছোঁ দেই কেনেকুৱা হৈছে জনাব আজি ফাৰ্ষ্ট টাইম দীঘলকৈ ভিডিঅ' বনাইছোঁ আৰু প্ৰগ্ৰেমটো শেষ হ'ল এতিয়া আমিও ঘৰলৈকে যাওঁ এইখন স্কুলখন আজি প্ৰগ্ৰেমটো পতা ছয়গাঁও আঞ্চলিক এম ই স্কুল নতুন এটা ভিডিঅ'ত লগ পাম দেই বাই বাই